মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতা এটা কলি আপোনালোকক পঢ়ি দিছোঁ। এটা কবিতা লাচিত বৰফুকন বুলি আছিলে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা। মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতা এটা কলি আপোনালোকক পঢ়ি দিছোঁ। এটা কবিতা লাচিত বৰফুকন বুলি আছিলে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা। মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতা এটা কলি আপোনালোকক পঢ়ি দিছোঁ। এটা কবিতা লাচিত বৰফুকন বুলি আছিলে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা। মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতা এটা কলি আপোনালোকক পঢ়ি দিছোঁ। এটা কবিতা লাচিত বৰফুকন বুলি আছিলে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা। মই এটা কবিতা লাচিত বৰফুকন নামৰ এটা কবিতা এটা কলি আপোনালোকক পঢ়ি দিছোঁ। এটা কবিতা লাচিত বৰফুকন বুলি আছিলে। স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোৰ্ড, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পেনেল কোৰ্ট, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, সিনো কি বুজিব হে বীৰ তোমাৰ ৰণৰ ডুমডুম ভাষা।